মোৰ নাম গগৈ নমলিগৰ ৰিফাইনেৰীৰ পৰা মই যোৰহাটলৈ আহিলোঁ যোৰহাটত মই প্ৰথমতে দেখাই আছিলোঁ টাইটান আই প্লাছত তাৰপাছত এদিনাখন মানে টাইটান আই প্লাছত গ'লোঁ মানে ডক্টৰ নাছিল ডক্টৰ নথকাতে আহিলোৱে যেতিয়া ক'ৰবাত দেখাই যাওঁ বুলি সেইকাৰণে সেইফালে খবৰ কাটি লওঁতে আই ফৰ্টৰ কথাটো গম পাই গ'লোঁ বোলে নতুনকৈ এখন আইপৰ্ট বুলি হেৰি চশমা হেৰি খুলিছে তাত ডক্টৰ শুভম বুলি এজন ডক্টৰ আছে তেখেত বোলে ভাল বহুতকে কোৱা শুনিছোঁ সেইটো কাৰণে তাতে যাওঁ বুলি ক'লোঁ মই আহিছিলোঁ আৰু মোৰ মিছেছ আহিছিলে মোৰ ডাঙৰ ল'ৰাজন আহিছিলে আমি গোটেইকেইজনে তাতে মানে দেখালোঁ আৰু দেখাই মেলি তাৰপিছত তেখেতে আমাক প্ৰেছক্ৰাইব কৰিলে বোলে চশমা এনেকৈ ল'ব লাগিব আপোনালোকৰ বৰ্তমান পিন্ধি থকা পাৱাৰটোতকৈ অলপ বাঢ়িছে দূৰৰ হওক বা ওচৰৰ হওক গোটেইকেইজনৰে আৰু গোটেইকেইজনৰে মানে চাই চিতি ভালকৈ চাই মানে ধুনীয়াকৈ পৰীক্ষা কৰি আগতে মানে যিখিনি আমি পোৱা নাছিলোঁ যেনেকৈ ধৰণে চাইছিলে আগতে কিন্তু তাতকৈ বহুত বেলেগ ধৰণে ইয়াত তাৰমানে চবকেইটাত হেৰি এক্সামিন কৰা দেখা পালোঁ সেইটো কাৰণে আমাৰ মনটো ভৰি গ'ল ভাল লাগিল তাৰপিছত হেৰি চশমা ল'ব লাগিব বুলি ক'লে আমি চশমাও ল'লোঁ ভাল লাগিছে বৰ্তমান আমাৰ প্ৰায় 15-20 দিন হৈ গ'ল চশমা পিন্ধি আছোঁ বৰ্তমান এতিয়া চকুৰ মানে একো প্ৰব্লেম পোৱা নাই লাহে লাহে ভাল পাই গৈ আছোঁ চকুৰ পুৰণিও নাইকিয়া হৈ গৈছে আৰু যিটো জাল মাৰি ধৰা চকুৰ এটা জাল মাৰি ধৰে সেই জাল মৰা বস্তুটো এতিয়া নাইকিয়া হৈ গৈ আছে আৰু মোৰ মিছেছকো খুব মিছেছেও কৈছে বোলে মোৰ চকুকেইটা আৰাম পাইছোঁ আগতে বোলে মোৰ হেডেক হৈ থাকে ল'ৰাটোও কৈছে ময়ো ভাল পাইছোঁ মানে ফ্ৰেম হওক গ্লাছ হওক মানে চব ফালৰ পৰাই ভাল পাইছোঁ আৰু সোমাই অহাৰ লগে লগে যিটো ট্ৰিটমেণ্ট তেখেতলোকৰ ষ্টাফৰ সেইটো শলাগিবলগীয়া ভাল লাগিল ইয়াতে মানে যেনেকুৱা পাব লাগে আৰু মুঠতে ট্ৰিটমেণ্টটো ধুনীয়াকৈ পোৱা যায় বেলেগতকৈ বহুত বেলেগ আৰু আমি মানে ছেটিছফাইড যিটো পাব লাগে সেইটো কাৰণে অশেষ ধন্যবাদ আই ফৰ্টক আমি জনাইছোঁ আগলৈও আহি থাকিম আৰু আমাৰ লগৰ 10-20 জনক যিমান যি প্ৰমোট কৰিব লাগে কৰি ইয়ালৈকে পঠাই থাকিব আৰু যোৰহাট বোলে আই ফৰ্ট যাবি আই ফৰ্ট আই ফৰ্টেই আই ফৰ্ট আৰু ঠিক আছে